তাৰ হাইস্কুল মেথ এণ্ড ছাইন্সলৈ স্বাগতম আজিৰ এই ভিডিঅ'টোত আমি নৱমমানৰ গণিতৰ পৃষ্ঠকালী আৰু আয়তন এই পাঠটোৰ অনুশীলনী তেৰ দশমিক সাতৰ ছয় সাত আঠ আৰু নং প্ৰশ্নৰ সমাধান কৰিম প্ৰথমতে আমি ছয় নম্বৰৰ প্ৰশ্নটো চাওঁ ছয় নম্বৰৰ প্ৰশ্নটোত আছে এটা লম্ব বৃত্তাকাৰ শংকুৰ আয়তন ন হাজাৰ আঠশ ছাপন্ন চেণ্টিমিটাৰ কিউব ভূমিৰ ব্যাস আঠাইছ চেণ্টিমিটাৰ হ'লে তলৰবোৰ নিৰ্ণয় কৰা শংকোটোৰ উচ্চতা শংকোটোৰ নটি উচ্চতা শংকোটোৰ বক্ৰ পৃষ্ঠকালী এতিয়া আমাক দিয়া আছে শংকোটোৰ আয়তন অৰ্থাৎ সংকোটোৰ আয়তন দিয়া থাকিলে আমি কি দিয়া আছে বুলি জানিব লাগিব ওৱান বাই থ্ৰী পাই আৰ স্কুৱেৰ এইচ সমান কিমান দিয়া আছে বুলি আমি জানিব লাগিব আৰু আমাক দিয়া আছে ভূমি ব্যাস ব্যাস দিয়া থাকিলে আমি ব্যাসাৰ্ধ উলিয়াব পাৰিম কেনেকৈ উলিয়াব পাৰোঁ ব্যাসক দুয়োৰে হৰণ কৰিলে আমি ব্যাসাৰ্ধ নিৰ্ণয় কৰিব পাৰোঁ গতিকে অংকটো চাওঁ আহক শংকুৰ ভূমি ব্যাস সমান আঠাইছ চেণ্টিমিটাৰ এতেকে শংকোটোৰ ভূমি ব্যাসাৰ্ধ সমান চৈধ্য চেণ্টিমিটাৰ শংকোটোৰ আয়তন ন হাজাৰ আঠশ ছাপন্ন চেণ্টিমিটাৰ কিউব এতেকে ওৱান বাই থ্ৰী পাই আৰ স্কুৱেৰ এইজ সমান ন হাজাৰ আঠশ ছাপন্ন চেণ্টিমিটাৰ কিউব ইয়াত পাইৰ মান বহুৱালোঁ টুৱেণ্টি টু বাই ছেভেন আৰৰ মান আমি পাইছোঁ চৈধ্য আৰু এইচৰ মান আমি নাজানো গতিকে ইয়াক এইচ বুলিয়েই লিখিছোঁ সমান ন হাজাৰ আঠশ ছাপন্ন চেণ্টিমিটাৰ ইয়াত চেণ্টিমিটাৰ লিখা কাৰণটো হ'ল ইয়াত চৈধ্য চেণ্টিমিটাৰ স্কুৱেৰ আছিলে চৈধ্য চে চেণ্টিমিটাৰ স্কুৱেৰটো ইফালে নি পেলাই চেণ্টিমিটাৰ কিউবক হৰণ কৰিলে এইটো হ'ব চেণ্টিমিটাৰ ওৱান বাই থ্ৰী ইন্ ট টুৱেণ্টি টু বাই ছেভেন ইটো ফৰ্টিন ইন্টু ফ'ৰটিন ইন্টু এইট পিছৰ শাৰীটো হ'ব এতিয়া হাতৰে চৈধ্যক আমি দুবাৰ কাটিব পাৰোঁ দুবাৰ সৰঞ্জাই গতিকে দুইৰে কাটিছোঁ এতিয়া বাকী থাকিলে আমাৰ বাইছ চৈধ্য আৰু দুই ওপৰত আৰু তলত থাকিল তিনি এতিয়া তলৰ তিনিটোৰে এইফালে নি হৰণ কৰ পূৰণ হ'ব কাৰণ ইয়াত হৰণ হৈ আছে তলত আছে মানে সমান চিনৰ ইটো ছাইডলৈ নিলে ই পূৰণ হ'বগৈ গতিকে এইফালে পূৰণ কৰিছোঁ আৰু এইকেইটা পূৰণ হৈ আছিলে সমান চিনৰ আনটো ফাললৈ ল'লে এইকেইটা হৰণ হ'ব শৰণ বুজাবৰ কাৰণে আমি তলত লিখিছোঁ গতিকে এইডছৰ আমি মান পালোঁ ফৰ্টি এইট চেণ্টিমিটাৰ ইয়াত কটাকটি কৰিলে এইটছৰ মান ওলাই গৈ আঠচল্লিছ চেণ্টিমিটাৰ গতিকে শংকোটোৰ উচ্চতা আমি পালোঁ আঠচল্লিছ চেণ্টিমিটাৰ যিহেতু এতিয়া আমি আৰ পালোঁ এইটো আমাৰ আৰ সমান চৈধ্য আমি পাইছোঁ এইডছ পাইছোঁ এইটছ আমি পালোঁ আঠচল্লিছ গতিকে আমি এতিয়া নটি উচ্চতা অৰ্থাৎ এল নিৰ্ণয় কৰিব পাৰিম এতিয়া শংকুৰ নটি উচ্চতা নিৰ্ণয় কৰা নিয়মটো হৈছে এল সমান ৰু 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 ৰুটভাৰ আৰ স্কুৱেৰ প্লাছ এইচ স্কুৱেৰ এই সম্পৰ্কটো কেনেকৈ আহিছে মই তোমালোকক আগতে দেখুৱাইছিলোঁ এতিয়া এল সমান আৰৰ জেগাত আমি পাতিব লাগিব ফৰ্টিন আৰু এইচৰ জেগাত প পাতিব লাগিব ফৰ্টি এইট আৰু এল নটি উচ্চতাৰ একক কি হ'ব চেণ্টিমিটাৰ হ'ব গতিকে আমি এককটো চেণ্টিমিটাৰ লিখিছোঁ এল সমান আমি পালোঁ ফৰ্টিন ইন্টু ফৰ্টিন ওৱান নাইণ্টি ছিক্স আৰু ফৰ্টি এইট ইন্টু ফৰ্টি এইট আমি পালোঁ টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ফ'ৰ এতিয়া দুইটা যোগ কৰি দিলে আমি পাওঁ এল সমান টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড বৰ্গমূলৰ ভিতৰত থাকিব পঁচিছশটো গতিকে এল সমান আমি পালোঁ পঞ্চাছ চেণ্টিমিটাৰ কাৰণ পঞ্চাছক দুবাৰ পূৰণ কৰিলে পঁচিছশ হয় গতিকে এল সমান পঞ্চাছ চেণ্টিমিটাৰ হ'ব এতিয়া পিছৰটো চাওঁ আমাক বক্ৰপৃষ্ঠৰ কালি উলিয়াবলৈও কৈছিলে শংকুটোৰ আমি শংকুৰ বক্ৰপৃষ্ঠ কালি উলিওৱা নিয়মটো জানো শংকুৰ বক্ৰপৃষ্ঠ কালী সমান পাই আৰ এল য'ত আৰ ব্যাসাৰ্ধ এল হৈছে নটি উচ্চতা পাইৰ মান আমি জানো টুৱেণ্টি টু বাই ছেভেন আৰৰ মান আমি জানো চৈধ্য চেণ্টিমিটাৰ বুলি আৰু এলৰ মান এইমাত্ৰ আমি উলিয়ালোঁ পঞ্চাছ চেণ্টিমিটাৰ বুলি এতিয়া তলৰ হাতটোৰে ওপৰৰ চৈধ্যটোক কাটিলে দুবাৰ যাব বাকী থাকি গ'ল পঞ্চাছ পূৰণ দুই সেইটো হ'ব এশ এশৰে দুই বাইছশক পূৰণ কৰিলে হ'ব এক বাইছক পূৰণ কৰিলে হ'ব বাইছশ চেণ্টিমিটাৰ স্কুৱেৰ গতিকে আমাৰ ছয় নম্বৰৰ প্ৰশ্নটোৰ এক দুই তিনি গোটেইকেইটাৰে সমাধান কৰা হৈছে এতিয়া সাত নম্বৰৰ প্ৰশ্নটো আমি চাওঁ সাত নম্বৰৰ প্ৰশ্নটোক আমাক দিছে সাত চেণ্টিমিটাৰ অঁ চৰি পাঁচ চেণ্টিমিটাৰ বাৰ চেণ্টিমিটাৰ আৰু তেৰ চেণ্টিমিটাৰ বাহুবিশিষ্ট এটা সমকোণী ত্ৰিভোজ এ বি চিক বাৰ চেণ্টিমিটাৰ বাহুটোৰ সাপেক্ষে ঘূৰোৱা হ'ল এনে কৰোঁতে উৎপন্ন হোৱা গোটা আকাৰটোৰ আয়তন নিৰ্ণয় কৰা এতিয়া এইটো এটা এ বি চি সমকোণী ত্ৰিভুজ আমি অংকন কৰি লৈছোঁ সমকোণী ত্ৰিভুজটোৰ এ বি বাহুটোৰ দৈৰ্ঘ্য লিখিছোঁ বাৰ চেণ্টিমিটাৰ আৰু এই বাহুটোৰ সাপেক্ষে এইটো যেতিয়া আমি ঘূৰাম তেতিয়াহ'লে আমি কেনেকুৱা এটা আয়তন পাম আমি গোটা আয়তন এটা পাম যিটো দেখিবলৈ শংকো আকৃতিৰ গতিকে আমি পোৱা গোটা আকাৰটো শংকো বুলি গম পালোঁ এতিয়া তোমালোকে যে এইটো শংকো আকৃতি হ'ব তেনেধৰণৰে এটা সমকোণিত ত্ৰিভোজ বনাই লৈ বালিৰ ভিতৰত ঘূৰাই পেলাই চাব পাৰা তেতিয়াও গম পাবা যে এইটো এটা শংকো আকৃতিয়ে উৎপন্ন হ'ব বাৰু এতিয়া চিত্ৰত চিত্ৰৰ পৰা আমি যদি চাওঁ শংকোটোৰ উচ্চতা কিমান পাইছোঁ এইটো যিহেতু শংকো এটা আৰু এই শংকোটোৰ উচ্চতা আমি কিমান পালোঁ উচ্চতা এ বি হ'ব সমান বাৰ চেণ্টিমিটাৰ পালোঁ ব্যাসাৰ্ধ বি চি হ'ব ব্যাসাৰ্ধ আমি পালোঁ পাঁচ চেণ্টিমিটাৰ আৰু নটি উচ্চতা এল আমি কিমান পালোঁ তেৰ চেণ্টিমিটাৰ পালোঁ গতিকে শংকোটোৰ আয়তন নিৰ্ণয় কৰিবলৈ দিছে শংকোটোৰ আয়তন নিৰ্ণয় কৰা নিয়মটো হৈছে ওৱান বাই থ্ৰী বাই আৰ স্কুৱেৰ এইচ এই ফৰ্মুলাখিনি কিন্তু আমি খুব ভালদৰে মনত ৰাখিব লাগিব এতিয়া শংকুৰ আয়ত ওৱান বাই থ্ৰী পাই আৰ স্কুৱেৰ এইট ইয়াত পাইৰ মান পাতিলোঁ টুৱেণ্টি টু বাই ছেভেন আৰৰ মান পাতিলোঁ পাঁচ আৰু এইচৰ মান বাৰ এতিয়া মানকেইটা পাতি যদি আমি অংককেইটা কৰোঁ তেতিয়াহ'লে তোমালোকে ইয়াত দেখিছা তিনি তলৰ তিনিটোৰে বাৰক গ'ল চাৰিবাৰ এতিয়া তলত থাকিলে সাত ওপৰত থাকিলে বাইছ পুৰণ পঁচিছ পূৰণ চাৰি পঁচিছ পূৰণ চাৰি কৰিলে হয় এশ গতিকে বাইছ পূৰণ এশ কৰিলে হ'ব বাইছশ বাইছশক সাতৰে হৰণ কৰিলে আমি পাওঁ থাৰ্টি ওৱান পইণ্ট ফ'ৰ টু চেণ্টিমিটাৰ কিউব বা আমি পাইৰ মানটোক এনেধৰণৰ টুৱেণ্টি টু বাই ছেভেন নিলিখি পেলাই পাই বুলি লা লিখি যদি এনেকৈ ৰাখোঁ তেতিয়াহ'লে আমি পাম এশ পাই চেণ্টিমিটাৰ কিউব আমি দুই ধৰণৰে উত্তৰটো ৰাখিব পাৰোঁ কিতাপত তোমালোকৰ উত্তৰটো পাই এশ চেণ্টিমিটাৰ কিউব বা হাণ্ড্ৰেড পাই চেণ্টিমিটাৰ কিউব বুলি দিয়া আছে ইয়াত এটা কথা তোমালোকক কৈ থওঁ যে তোমালোকে জানা যে পাইটো এটা অপৰিময় সংখ্যা গতিকে পাইৰ কিন্তু টুৱেণ্টি টু বাই ছেভেন নহয় প্ৰায় আমি পাইৰ মানটো টুৱেণ্টি টু বাই ছেভেন বুলি ধৰি লওঁ অংক কৰিবলৈ সুবিধাৰ কাৰণেহে আঠ নম্বৰৰ প্ৰশ্নটোত আছে প্ৰশ্ন নং সাতত উল্লেখ কৰা এ বি চি ত্ৰিভুজটো পাঁচ চেণ্টিমিটাৰ বাহুটোৰ সাপেক্ষে ঘূৰালে ই উৎপন্ন কৰা গোটা আকাৰটোৰ আয়তন নিৰ্ণয় কৰা আগৰ চিত্ৰটোত আমি ঘূৰাইছিলোঁ বাৰ চেণ্টিমিটাৰ বাহুৰ সাপেক্ষে এতিয়া সেই একেটা ত্ৰিভুজকে এই পাঁচ চেণ্টিমিটাৰ বাহুৰ সাপেক্ষে ঘূৰাম চিত্ৰটো আমাৰ এনেধৰণৰ হ'ব এতিয়া পাঁচটো এনেধৰণৰে আমি পাইছোঁ আৰু আয়তনটো ঘূৰালে কি আকৃতি হ'ব আগৰ যেনেকৈ গোটা আকৃতিটো শংকো আকৃতি হৈছিলে ইয়াতো ঠিক তেনেধৰণৰে শংকো আকৃতি হ'ব এতিয়া এই দু শংকো আকৃতিটোৰ আয়তন নিৰ্ণয় কৰিবলৈ দিছে একেধৰণৰে আমি আয়তন নিৰ্ণয় কৰিব পাৰিম ইয়াত বি চি হ'ব উচ্চতা গতিকে বি চি এইচ সমান আমি লিখিলোঁ ফাইভ চেণ্টিমিটাৰ আৰু ব্যাসাৰ্ধ এইবাৰ আমি এ বি সমান পালোঁ বাৰ চেণ্টিমিটাৰ এইটো ব্যাসাৰ্ধ হ'ব কাৰণ ঘূৰালে আমি তলত এটা বিত্ত আকৃতি পাম বৃত্তৰ ব্যাসাৰ্ধটোৱে শংকোটোৰ আয় ব্যাসাৰ্ধ হ'ব এতিয়া শংকোটোৰ আয়তন হ'ব ওৱান বাই থ্ৰী পাই আৰ স্কুৱেৰ এইচ এতিয়া পাইৰমান আমি নাই লিখা পাইটো পাই বুলিয়ে লিখিছোঁ আৰৰমান বহুৱাই দিলোঁ আৰু এইচৰমান বহুৱাই দিলে আমি এন্সাৰটো পাম টু ফৰ্টি পাই চেণ্টিমিটাৰ কিউব তোমালোকে প্ৰায় মানটো টুৱেণ্টি টু বাই ছেভেন বহুৱাইও অংকটো কৰিব পাৰা যিহেতু কিতাপত পাইৰ মাণটো বহুৱাই অংকটো কৰা নাই গতিকে মই ইয়াত পাইৰণটো বহুৱাই দিয়া নাই এতিয়া আমি দুয়োটা আকৃতি সাত নম্বৰৰ প্ৰশ্নত পোৱা আকৃতিটোৰ আয়তন আৰু আঠ নম্বৰৰ প্ৰশ্নত পোৱা আকৃতিটোৰ আয়তনৰ অনুপাত নিৰ্ণয় কৰিম অনুপাত নিৰ্ণয় কৰোঁতে নিৰ্ণয় অনুপাত আমি পাইছোঁ এশ পাই অনুপাত দুশ চল্লিছ পাই এতিয়া দুইফালে পাই আছে গতিকে পাইৰে দুইফালে হৰণ কৰি দিলে উঠি যাব ইয়াত থাকিব এশ অনুপাত দুশ চল্লিছ এশ অনুপাত দুশ চল্লিছক আকৌ দহৰে হৰণ কৰা দহ থাকিল এইফালে থাকিল চৌব্বিছ আকৌ দুই থাকে দুইৰে হৰণ কৰা এইফালে পাঁচ থাকিল চৰি এইফালে থাকিব বাৰ গতিকে এইটো ভুল হৈছিলে এইটো হ'ব দুই পাঁচ গোন্ধ দুই বাৰং চৌবিছ অনুপাতটো হ'ব পাঁচ অনুপাত বাৰ এতিয়া আমি পিছৰটো চাওঁ পিছৰটোত আছে এটা ঘিঁহুৰ দম দমৰ আকাৰটো এটা শংকুৰ নিচিনা যাৰ ব্যাস দহ দশমিক পাঁচ মিটাৰ আৰু উচ্চতা তিনি মিটাৰ দ'মটোৰ আয়তন নিৰ্ণয় কৰা আৰু বৰষুণৰ পৰা ৰক্ষা কৰিবলৈ এই দমটো কেনভাছৰে ঢাকিব লাগে ইয়াৰ বাবে লগা ন্যূনতম কেনভাছৰ কালি নিৰ্ণয় কৰা আমি ঘু গেহুৰ দম নেদেখিলেও আমাৰ ঘৰবোৰত ধানৰ দম দেখিছোঁ বা আনৰ ঘৰত হ'লেও ধানৰ দম দেখিছোঁ এইটো দেখিবলৈ কেনেকুৱা আকৃতিৰ হয় শংকো আকৃতিৰ হয় যা ইয়াত এতিয়া গেহুৰ দমটোৰ ব্যাস কিমান বুলি কৈছে দহ দশমিক পাঁচ মিটাৰ বুলি কৈছে গতিকে ব্যাস দিয়া থাকিলে আমি ব্যাসাৰ্ধ নিৰ্ণয় কৰিব পাৰোঁ ব্যাসক দুয়োৰে হৰণ কৰি ব্যাসাৰ্ধ আমি পালোঁ পাঁচ দশমিক দুই পাঁচ মিটাৰ আকৌ আমাক উচ্চতা তিনি মিটাৰ বুলি কৈছে এতিয়া উচ্চতা তিনি মিটাৰ পালোঁ আমাক প্ৰশ্নটোত কি উলিয়াবলৈ কৈছে ঘেঁহুৰ দমটোৰ আয়তন নিৰ্ণয় কৰিবলৈ কৈছে লগতে ঘেঁহুৰ দমটো ঢাকিবলৈ লগা ষ্টিৰপাল বা কেনভাছৰ পৰিমাণ কিমান হ'ব সেইটোও নিৰ্ণয় কৰিবলৈ গৈছে যিহেতু বস্তুটোত ঢাকোঁতে কিমান কেনভাছ লাগিব নিৰ্ণয় কৰিবলৈ গৈছে অৰ্থাৎ ঢাকি দিলে ভাবাচোন সেইটো কি হ'ব শংকুটোৰ বক্ৰপৃষ্ঠকালী নহ'বনে গতিকে আমি বক্ৰপৃষ্ঠকালীও নিৰ্ণয় কৰিব লাগিব শংকুটোৰ শংকুৰ বক্ৰপৃষ্ঠকালী নিৰ্ণয় কৰা নিয়মটোৰ লগে লগে আমি মনত পেলাব লাগিব সেইটো হৈছে পাই আৰ এল ইয়াত আমি আৰ জানো কিন্তু এল জানো জানো এল আমাক দিয়া নাই গতিকে আমি আৰ আৰু এইচ ব্যৱহাৰ কৰি এল নিৰ্ণয় কৰি ল'ব লাগিব গতিকে প্ৰথমতে আমি এলটো উলিয়াই লওঁ শংকৰ নটি উচ্চতা এল সমানেই ফৰ্মুলাটো তোমালোকে ইতিমধ্যে চিনাকি হৈছে ইয়াত আৰৰ মান বহুৱাই দিলোঁ এইচৰ মান বহুৱাই দিলোঁ তেতিয়াহ'লে আমি যেতিয়া অংক কৰিম তেতিয়াহ'লে আমি নটি উচ্চতা পাম ছয় দশমিক শূন্য চাৰি মিটাৰ ইয়াত তোমালোকে এটা কথা মনত ৰাখিবা ইয়াত যদি তোমালোকে অকল দুই দশমিক স্থানলৈকেহে বৰ্গমূলৰ মান উলিওৱা ইয়াৰ মানটো সলনি হ'ব গতিকে ইয়াত তোমালোকৰ ওপৰত নিৰ্ভৰ কৰিব যে কিমানলৈকে তোমালোকে বৰ্গমূলৰ মান উলিয়াইছা ইতিমধ্যে তোমালোকে বৰ্গমূলৰ মান উলিয়াবলৈ অষ্টম শ্ৰেণীত শিকিছা এতিয়া শংকৰ আয়তন আমি নিৰ্ণয় কৰিব পাৰিম শংকৰটোৰ আয়তন নিৰ্ণয় কৰা নিয়মটো ওৱান বাই থ্ৰী পাই আৰ স্কুৱেৰ এইচ ইয়াত পাইৰ মান পাতি দিলোঁ আৰৰ মান পাতি দিলোঁ এইচৰ মান পাতি দিলোঁ এতিয়া পাইৰমান টুৱেণ্টি টুৱেণ্টি টু বাই ছেভেন আৰৰ মান ফাইভ পইণ্ট টু ফাইভ আৰু এইচৰমান থ্ৰী এতিয়া তিনিৰে তিনি কটা কটি গ'ল আকৌ তলৰ শাৰীটোত টুৱেণ্টি টু ইণ্টু ফাইভ পইণ্ট টু ফাইভ ইণ্টু ফাইভ পইণ্ট টু ফাইভ ফাইভ পইণ্ট টু ফাইভ যিহেতু ওপৰত স্কুৱেৰ আছে গতিকে দুবাৰ পূৰণ হ'ব তলত সাত আছে সাতটোৰে ফাইভ পইণ্ট টু ফাইভক হৰণ কৰিলে জিৰ' পইণ্ট ছেভেন ফাইভ টাইমছ যাব গতিকে এই গোটেইকেইটা পূৰণ কৰিলে আমি পাম এইট্টি ছিক্স পইণ্ট ছিক্স টু ফাইভ মিটাৰ কিউব এতিয়া দমটো ঢাকিবলৈ লগা কেনভাছৰ পৰিমাণ হ'ব পাই আৰ এল পাইৰমান টুৱেণ্টি টু বাই ছেভেন আৰৰ মান পাতিলোঁ এলৰ মান পাতিলোঁ তেতিয়া আমাৰ উত্তৰটো ওলাব নাইণ্টি নাইন পইণ্ট ছিক্স ছিক্স মিটাৰ স্কুৱেৰ এনেধৰণৰে আমি এই গোটেই অংককেইটা সমাধান কৰিব পাৰোঁ পৰৱৰ্তী ভিডিঅ'ত মই তোমালোকক থাৰ্টিন পইণ্ট এইটৰ যিকেইটা প্ৰশ্ন আছে সেইকেইটাৰ উত্তৰ কৰাই দিবলৈ যত্ন কৰিম আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'সমূহৰ পৰা উপকৃত হৈছে আৰু এই ভিডিঅ'সমূহ ভাল লাগিলে তোমালোকে এই ভিডিঅ'সমূহ লাইক কৰিবা লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা থেংক ইউ